মাছৰ পিটিকা বনাম, মাছ দিছোঁ, তাৰপিছত জলকীয়া পুৰি তিনিটামান দিছোঁ জোখত, আৰু পিঁয়াজ আৰু আদা, তাৰপিছত নিমখ, ধনিয়া, এয়া বিলাহী, বিলাহী পুৰি লৈছোঁ, একেলগে মই এইটো মিক্স কৰি দিম। আৰু লগতে মই ক'বলৈ পাহৰি আছোঁ, ইয়াতে কেঁচা এনেকৈ মিঠাতেল লগাইছোঁ অলপ, আৰু এইটো মই ধুনীয়াকৈ মিক্স কৰিম। এয়া দেখিছেনে ধুনীয়াকৈ পিটিকা হৈ গৈছে। লগতে মই ইয়াত আলু, বিলাহী, মাছ ধুনীয়াকৈ উইদাউট মছলা মই বনাইছোঁ। কেমেৰাত অকণমান কালাৰটো অলপমান বেয়াকৈ আহিছে, কিন্তু এনেকৈ বইল কৰি খাই পাইছেনে আপোনালোকে? অকল মানে ইয়াত ঘৰুৱা শাক পাচলি আচলতে দিয়া হৈছে, আলু আৰু কেঁচা ধনিয়া। এতিয়াতো ছিজনেই হয়, এতিয়া ওলাই এনেও আলু, বিলাহী আৰু ধনিয়া আৰু ৰচুন, নহৰু দিছোঁ, আটা দিছোঁ আৰু মাছ। এইবিলাক আই চিন্তা কৰা, এইবিলাক আই চিন্তা কৰা সকলোৰে।